এতিয়া অসম বিধানসভাৰ মাননীয় অধ্যক্ষ মহোদয়ে ৰাষ্ট্ৰীয় পতাকা উন্মুক্ত কৰিব। A symbol of unity, strength and sacrifice, our tricolor is a symbol of this nation's pride. হয়, আজি আমি অসম বিধানসভাৰ তৰফৰ পৰা প্ৰথম আমাৰ নতুন বিল্ডিঙৰ সন্মুখত এতিয়াৰ পৰা ইয়াতে হ'ব আমি গণৰাজ্য দিৱস ইয়াতে পালন কৰিছোঁ। গণৰাজ্য দিৱস আমাৰ সকলো ভাৰতীয়ৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ, আমাৰ সবৰ হৃদয়ত এইটো আছে যে আজি এই দিনটো নহ'লে আৰু সেই সংবিধানখন সেইদিনা যদি মানে প্ৰয়োগ নকৰিলে হয় তেতিয়াহ'লে আমাৰ দেশখন একেলগে সামৰি আমি চবে এটা দেশৰ এটা নাগৰিক হিচাপে আমি হয়তো চলি যোৱাৰ ক্ষেত্ৰত যথেষ্ট অসুবিধা হ'লে হয়। কাৰণ ভাৰতবৰ্ষ স্বাধীনতা হোৱাৰ আগত বিভিন্ন অঞ্চল, বিভিন্ন ৰাজা মহাৰাজা আৰু বিভিন্ন সমাজ ব্যৱস্থাৰ দ্বাৰা পৰিচালিত আছিলে। ইয়াৰ পিছত ব্ৰিটিছে আহি সেই ভাৰতবৰ্ষত তেওঁলোকে এটা মানে কি কয় তেওঁলোকৰ প্ৰশাসনিক ব্যৱস্থা তেওঁলোকে স্থাপন কৰিছিলে, যিটোৰ ভিতৰত ভাৰতবৰ্ষৰ অন্যান্য ৰাজ্যৰ লগতে অসমো গুচি গৈছিলে। গতিকে ইয়াৰ পিছত আমাৰ মহাত্মা গান্ধীৰ পৰা আৰম্ভ কৰি বিভিন্ন নেতাসকলৰ নেতৃত্বত যিটো এটা জনজাগৰণ সংগ্ৰাম হৈ গ'ল, তাৰপিছত আমি স্বাধীনতা পাবলৈ সক্ষম হ'লোঁ। কিন্তু এই স্বাধীনতা পোৱাৰ পিছত আমি ভাৰতীয় হিচাপে যিহেতু আমাৰ ৰজা নাই, ৰাজ্যৰ প্ৰশাসনিক ব্যৱস্থা নাই, তেতিয়া একেলগে সেই দেশখন আমি কেনেকৈ আগুৱাই লৈ যাম তাৰ কাৰণে এটা প্ৰশ্ন আহিল। আৰু সেইটো প্ৰশ্নৰ পিছত আমি দেশ হিচাপেই এতিয়া একেলগে এটা ছিষ্টেমৰ মাজেদি সকলোৱে একত্ৰিত হৈ চলি যাব লাগিব। আৰু সেই হিচাপে ভাৰতটো এটা গণৰাজ্য দিৱস হিচাপে গণৰাজ্য দেশ হিচাপে ঘোষণা কৰাৰ লগতে এই ৰাজ্যখন পৰিচালনা কৰাৰ কাৰণে এই সংবিধানখন ডক্টৰ বি আৰ আম্বেদকাৰ ডাঙৰীয়াৰ নেতৃত্বত মানে সেইটো ৰচায়ন কৰা হৈ গ'ল। আৰু 1952 চনত সেইটো গৃহীত হোৱাৰ পিছত আমাৰ দেশৰ কাৰণে সেইটো প্ৰয়োগ কৰা হৈ গ'ল। আৰু সেইটোৱে আমাক আজি চবকে ধৰি ৰাখিছে, আমাক চবকে মানে ভাতৃ হিচাপে এটাই আনটো ৰাজ্যৰ ভাতৃ বা লগ হিচাপেও আমাক ধৰি ৰাখিছে। গতিকে সেই হিচাপে আমি সকলোৱে ভাৰতীয়ই আজি এই দিনটো স্মৰণ কৰোঁ আৰু আমি গৌৰৱ অনুভৱ কৰোঁ ভাৰতৰ নাগৰিক হিচাপে। আজি সকলো ভাৰতীয়ে, অকল আমি নহয়, যিসকলে ভাৰতৰ বাহিৰত আছে তেওঁলোকেও আজি সেইটো উদযাপন কৰে। গতিকে মই সকলোকে ইয়াৰ পৰাই শুভেচ্ছা জ্ঞাপন কৰিছোঁ সকলো ভাৰতীয়ক।